আমি সকলোৱে বৰ্তমান সময়ৰ যি দুৰ্দশাময় অৱস্থা বা দুখময় যিটো অৱস্থা, আমি তাৰ পৰা সকলোৱে ওলাব বিচাৰোঁ, উদ্ধাৰ হ'ব বিচাৰোঁ। আমি এই দুখৰ পৰা বা আমাৰ এই কষ্টৰ পৰা আমি পৰিত্ৰাণ পাবলৈ আমি বিভিন্ন উপায় অৱলম্বন কৰোঁ। বিভিন্ন যাগ যজ্ঞ কৰ্ম আমি কৰোঁ আৰু আমি এনেকুৱা এটা অভ্যাসত পৰিণত কৰি লওঁ যে সেই দুখেই মোৰ জীৱন বা দুখৰ সৈতে ওলাবলৈ গৈ মই দুখৰ সৈতে পুনৰ সংপৃক্ত হৈ পৰোঁ। আমাৰ শৰীৰত ক'ৰবাত যদি আঘাত পায় আৰু তাৰ পৰা যি আমাৰ দুখ হয়, সেই দুখটো আঁতৰিবলৈ হ'লে আমি সেই আঘাতখিনি বা য'ত আমি আঘাত পাইছোঁ তাক আমি নিৰাময় কৰা দৰকাৰ। কিন্তু আমি যদি সেই আঘাতৰ সৈতে নিজক আৰু দুখী কৰি পেলাওঁ আৰু সেই আঘাতৰ সৈতে আমি জীয়াই থাকি থাকি এটা সময়ত অভ্যাস কৰি দিওঁ, তেতিয়াহ'লে নিশ্চিত ৰূপত আপুনি আঘাতটো যদিও বেয়া পায় কিন্তু আপুনি নিজৰ এটা অভ্যাসলৈ পৰিণত কৰিছে। আপুনি এই দুখ কষ্ট ইয়াৰ যদি সমাধান প্ৰকৃতাৰ্থত বিচাৰিছে, তেতিয়াহ'লে নিশ্চয় আপুনি আপোনাৰ ভিতৰৰ যি ট্ৰান্সফৰ্মেশ্যন তাক কৰা দৰকাৰ। আপোনাৰ ভিতৰৰ যি অস্তিত্ব তাক বুজি উঠা দৰকাৰ। আপুনি ঈশ্বৰৰ যি কৃপা, ঈশ্বৰৰ যি আশীৰ্বাদ বা ঈশ্বৰৰ যি নিৰ্দেশ তাক বুজি পোৱাটো আপুনি দৰকাৰ। আৰু এইটো বুজিবৰ কাৰণে আমি নিশ্চিত ৰূপত আমাৰ ভিতৰৰ মইজনক আণ্ডাৰষ্টেণ্ড বুজা দৰকাৰ। আপুনি প্ৰকৃতাৰ্থত কোন হয়, আপুনি কিয় কৰি আছে, আপোনাৰ জীৱনৰ উদ্দেশ্য কি, আপুনি কোন দিশত যোৱা দৰকাৰ, ইত্যাদি প্ৰশ্নবিলাক আপুনি নিজক নিজে কৰাটো দৰকাৰ। আমি সকলো জানো আমি অনৰ্থক কিছুমান কাম কৰি থাকোঁ, আমি বুজি পাওঁ, কিন্তু বহু সময়ত পুনৰ আমি তাতে সংপৃক্ত হওঁ, পুনৰ আমি তাকে আমি আকৌ কৰিবলৈ ধৰোঁ, ভুলৰ ওপৰত ভুল, কষ্টৰ ওপৰত কষ্ট, আমি জীৱনটোক এইধৰণে কৰি পেলাওঁ। কিন্তু প্ৰকৃতাৰ্থত যদিহে আপুনি এই সকলো দুখৰ পৰা, এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব বিচাৰিছে, নিশ্চয় আপুনি কিছু কৰা দৰকাৰ, কিছু কৰ্ম কৰা দৰকাৰ। কিবা এটা কৰিলেহে আপুনি কিবা এটা পাব, একো নকৰাকৈ কোনো সিদ্ধি হ'ব নোৱাৰে, আনকি ঈশ্বৰেও আপোনাক দিব নোৱাৰে, আনকি দেৱতাও আপোনাক দিব নোৱাৰে, আপুনি কিবা নহয় কিবা এটা কৰিব লাগিব। আমাৰ শাৰীৰিক আৰু মানসিক অৱস্থাটো উন্নতিৰ কাৰণে আমি বহু সময়ত আমি বিভিন্ন ধৰ্মকৰ্মবিলাক কৰোঁ। ধৰ্মকৰ্ম জীৱনৰ অতি গুৰুত্বপূৰ্ণ অংশ। জীৱনটো অতিবাহিত কৰিবৰ কাৰণে, জীৱনটো সুন্দৰকৈ পৰিচালনা কৰিবৰ কাৰণে আপুনি ধৰ্ম কৰ্ম, শুদ্ধ চিন্তা, শুদ্ধ পথেৰে গতি কৰাটো অতি দৰকাৰ। কিন্তু আমাৰ মানসিক যিটো শক্তি, মানসিক যিটো স্থিতি, তাক আমি সদায় ষ্টেবল আৰু সদায় পজিটিভ দিশত লৈ যাবৰ কাৰণে আমি বহু সময়ত কওঁ যে আপুনি ৰেইকি, এক্সেছ বাৰ থেৰাপি, সপোনপ্ন, স্বৰ বিজ্ঞান, ল অফ এট্ৰেকশ্যন, EFT ইত্যাদি যিবিলাক টেকনিক, যিবিলাক পৃথিৱীৰ সকলো অঞ্চলতে সকলো লোকে সমাদৰ কৰা যিবিলাক প্ৰক্ৰিয়া, তাক আপুনি অৱলম্বন কৰি আপোনাৰ জীৱনটোক সুন্দৰময় কৰিবলৈ প্ৰয়াস কৰিব। বহুজন লোকৰ প্ৰশ্ন থাকে যে এইখিনি অভ্যাস কৰিলে 100% ফল পামনে? যদি আপোনাৰ মনত সন্দেহ আছে, যদি আপুনি বিষয়টোৰ ওপৰত আৰু অধিক জ্ঞান ল'ব লাগে, তো আপুনি নিশ্চিত ৰূপত জ্ঞান ল'ব। কিন্তু বিষয়টো যিহেতু হাজাৰজনৰ ভাল কৰিছে, হাজাৰজনে ইয়াক 100% নিশ্চিত ফলাফলক লৈ প্ৰমাণ দিব বিচাৰে, নিশ্চিত ৰূপত কিবা নহয় কিবা এটা ঘটে, কিবা নহয় কিবা এটা মানুহৰ জীৱনত পৰিৱৰ্তন আনে। গতিকে আপুনিও ইয়াক অভ্যাস কৰক। যদি ইয়াতকৈ ভাল উত্তম প্ৰক্ৰিয়া আছে, নিশ্চয় তাকো কৰক। কিন্তু যিবোৰ টেকনিক বা যিবোৰ পদ্ধতি ব্যৱহাৰ কৰি জীৱনটোক সুন্দৰময় কৰিব পৰা যায়, তাক নিশ্চিত ৰূপত কৰাটো দৰকাৰী। এক্সেছ বাৰ্চ ৰানিং কৰিলে বা এক্সেছ বাৰ্চ যি কনচিয়াছনেছৰ যিটো প্ৰক্ৰিয়া, ই আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক গোটেইকেইটা বিষয়তে ক্ৰিয়া কৰে। আপুনি অনুভৱ কৰিব আপোনাৰ জীৱনটোৰ যি সৌন্দৰ্যতা, আপোনাৰ জীৱনটোৰ যি ভৱিষ্যতৰ সুন্দৰময় যিবিলাক আপুনি ফলাফল, তাক আপুনি আপোনাৰ চকুৰ সন্মুখত দেখা পাব। সপোনপ্ন প্ৰক্ৰিয়াটো আমি ইয়াৰ আগতেও উল্লেখ কৰিছোঁ। সপোনপ্ন প্ৰক্ৰিয়া সহজ, তাত মাত্ৰ কোৱা যায় I am sorry, please forgive me, thank you and I love you। এইটো এটা অতি সহজ প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াটো আপুনি ক'লে আপোনাৰ জীৱনত বিশেষভাৱে ই ক্ৰিয়া কৰে। ঠিক সেইধৰণে ডিভাইন কাউন্স নাও,
ডিভাইন কাউন্স নাও, এই ডিভাইন যিটো প্ৰক্ৰিয়া, ল অফ এট্ৰেকশ্যনৰ যিটো প্ৰক্ৰিয়া, তাক ব্যৱহাৰ কৰিও বহুজনে এক সুন্দৰ ফল লাভ কৰাৰ অভিজ্ঞতা ব্যাখ্যা কৰে। আপুনি আপোনাৰ মানসিক অৱস্থাটো শুদ্ধ আৰু সঠিক ৰূপত আগবঢ়াই নিবলৈ নিশ্চিত ৰূপত আপুনি কিবা নহয় কিবা এটা প্ৰক্ৰিয়া অৱলম্বন কৰিব লাগিব। বহু প্ৰক্ৰিয়া আছে, বহু প্ৰক্ৰিয়া, বহু তন্ত্ৰ মন্ত্ৰ, বহু ষ্টেপ আপুনি ফ'ল' কৰিব পাৰে। যিকোনো এটা প্ৰক্ৰিয়া অৱলম্বন কৰিলে আল্টিমেটলি আপোনাৰ শাৰীৰিক আৰু মানসিকভাৱে আপুনি সক্ৰিয় হ'ব পাৰিব। ৰেইকিৰ জৰিয়তে বহুলোকে নিজৰ শাৰীৰিক আৰু মানসিক অৱস্থা উন্নতি শিখৰলৈ লৈ যায়, বৌদ্ধিক আৰু আধ্যাত্মিক বিষয়বিলাক উন্নতি শিখৰলৈকে লৈ যায়। গতিকে আপুনি এই অভ্যাসবিলাক কৰিব, এটা ছেশ্যন আপুনি ল'ব আৰু আপোনাৰ জীৱনটো সুন্দৰময় কৰি তুলিব। এই জীৱনটো আপোনাৰ, জীৱনটোক কেনেকৈ উপভোগ কৰিছে, জীৱনটোক কেনেকৈ উদযাপন কৰিছে, জীৱনটো কোন দিশত নিছে, এয়া সম্পূৰ্ণ দায়িত্ব আপোনাৰ। আপুনি আপোনাৰ জীৱনটো সুন্দৰময় কৰি তোলাটো আপোনাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ বিষয়। বিভিন্ন বাতাৱৰণত থকাৰ কাৰণে বা বিভিন্ন পৰিৱেশৰ নিগেটিভনেছবিলাকত থকাৰ কাৰণে আপুনি হয়তো জীৱনটোক বহু সময়ত কষ্টদায়ক কৰি তুলিছে। কিন্তু এই কষ্টদায়ক জীৱনটোৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি আপোনাৰ বাহিৰে অন্য কোনেও আপোনাক সহায় কৰিব নোৱাৰে। আপুনি নিজে আগবাঢ়িব লাগিব। আপোনাৰ কোনোবা গুৰু থাকিব পাৰে, কিন্তু গুৰুৱে আপোনাৰ জীৱনটো শুদ্ধ কৰি দিব নোৱাৰে। আপুনি নিজে কৰিব লাগিব, দিশ দৰ্শনহে কৰিব পাৰিব আপোনাৰ গুৰুৱে। গতিকে আপুনি নিজে আগবাঢ়িব লাগিব, নিজে ষ্টেপ ল'ব লাগিব, প্ৰতিদিন আপুনি কৰিব লাগিব। প্ৰতিটো দিন আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ। প্ৰতিটো দিন সুন্দৰকৈ উদযাপন কৰক, প্ৰতিটো দিন কৰ্ম সুন্দৰকৈ কৰক। আপুনি নকৰিলে আপোনাক কোনো সহায় কৰা ইয়াত নাই। হয়তো এনেকুৱা হয় যে এইটোৱে হয়তো জীৱন, এই জীৱনটোতেই আপুনি সময় পাইছে, এই জীৱনটোতেই আপুনি এটা সুবিধা পাইছে যে অনন্ত সময়লৈ আপুনি নিজকে এক শান্তিময় পৰিৱেশত ৰাখিব পৰাৰ কাৰণে, এক সুন্দৰময় এটা সময় দিবৰ কাৰণে। গতিকে এই সময়খিনি আপুনি সঠিক ব্যৱহাৰ কৰা দৰকাৰ। এই সময়খিনিৰ যি প্ৰকৃতাৰ্থত যি উচিত ব্যৱহাৰ তাক কৰা দৰকাৰ। আৰু আপুনি সেই কৰ্মখিনি কৰিব লাগিব। আপুনি ঈশ্বৰৰ সন্তান, আপোনাৰ ভিতৰত অফুৰন্ত শক্তি লুকাই আছে। আপুনি ইচ্ছা কৰিলে সকলো চেঞ্জ কৰিব পাৰে। ঈশ্বৰে আপোনাক বহু ভাবি গুণি আপোনাক এক উন্নত প্ৰক্ৰিয়াৰে আপোনাক সৃষ্টি কৰিছে। আপোনাৰ শৰীৰত, আপোনাৰ মনত ইমান অফুৰন্ত শক্তি লুকাই আছে যে আপুনি অসম্ভৱক সম্ভৱ কৰি তুলিব পাৰে। আপোনাৰ হাতত বহু সময় আছে, এদিন আছে, দুদিন আছে, হাজাৰ ১০০ বছৰ আছে, ৫০ বছৰ আছে। আপুনি এই সময়খিনিক ব্যৱহাৰ কৰক। আপোনাৰ জীৱনটো যদি মিৰেকল কৰিব বিচাৰিছে, প্ৰত্যেকটো দিন আপুনি শুদ্ধকৈ ব্যৱহাৰ কৰক। আপোনাৰ শক্তিক জাগৃত কৰক, আপোনাৰ শক্তিক ব্যৱহাৰ কৰক। আপুনি নিজে আচৰিত হওক, অন্য দহজনক আচৰিত কৰি তোলক। ঈশ্বৰে বিচাৰে যে প্ৰত্যেকজন তেওঁৰ সন্তান শক্তিশালী হওক, প্ৰত্যেকজন সন্তান তেওঁৰ সুখী হওক, প্ৰত্যেকজন সন্তান জীৱন্ত হওক, প্ৰত্যেকজন সন্তানে অন্য এজন সন্তানৰ দিশ দৰ্শন কৰক। নিশ্চিত ৰূপত আপুনিও সেই কৰ্ম কৰা দৰকাৰ। জীৱনটো সাৰ্থক কৰা দৰকাৰ, জীৱনটো উদ্দেশ্য আপুনি সাৰ্থক কৰা দৰকাৰ। সেই কাম আপুনি কৰাৰ দৰকাৰ। সেই কাম আপুনি আজি কৰিব লাগিব। সেই কাম আপুনি অতীতত কৰিব নোৱাৰে, সেই কাম ভৱিষ্যতত কৰিব নোৱাৰে। বৰ্তমান সময়ত কৰাৰ দৰকাৰ। আৰু বৰ্তমান সময়ত যি কৰ্ম কৰে, বৰ্তমান সময়ত স্থিত হৈ আপুনি যি কৰ্ম কৰে, ই আপোনাৰ সঠিক ফল দিব, সুফল আপোনাক দিব। আপোনাৰ মানসিক অৱস্থাটো, শাৰীৰিক অৱস্থাটো উন্নতি হ'লে আপুনি নিশ্চিত ৰূপত আপোনাৰ বৌদ্ধিক আৰু আধ্যাত্মিক দিশত আপুনি গতি কৰিব পাৰিব। আৰু তাৰ কাৰণে নিশ্চিত ৰূপত আপোনালোকে এক্সেছ বাৰ্চ, ৰেইকি, ইনাৰ ট্ৰান্সফৰ্মেশ্যন থেৰাপি, LFT বা আপোনালোকে সপোন প্ৰক্ৰিয়াবিলাক অৱলম্বন কৰিব। ই আপোনাৰ জীৱনটোক অতি সুন্দৰময়, অতি আশাময় আৰু প্ৰাণৱন্ত কৰি তুলিব। ধন্যবাদ।